Hi guys, yeah, Shahana Sologo, Jolasho, the Hilu Urus Saboloi, the Nala Saitako, Iman Hir, Zaya. Boy, guys, you must have a signal. What is it? Quacky? Quacky? I just want to know. Hey, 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 আপোনালোকক দেখাই দিলু দেখিছেনে কেনেকুৱা পৰিস্থিতি ইয়াত আৰু এবিলাক মানুহ এয়া হালদিয়া কাপোৰ যে পিন্ধিছে এবিলাক ৰান্ধনী হয় আৰু বহি আছে চাহ খাই আছে আৰু আমি এবাৰ প্ৰথম আহিছো নহয় আহি পেলাই একদম অবাক হৈ গলো এনেকুৱা হয় ইয়াত ডেইলি প্ৰত্যেক বছৰে আমি আহিব খোজো কিন্তু কেতিয়া অহা নহয় এবাৰ ফার্স্ট আহিলু আৰু শাহনাছৰ লগত ভাগিনাৰ লগত এইটো হইছে মেন জায়গা পীরবাড়ির আর ইয়াতে মানু আহে নহয় আর এইটো হইছে সৈয়দ নাসিরউদ্দিন সাহাবর কবর আর ইয়াতে আহে মানু সাবলৈ ইমান দূরর দূরর পৰা মানু আহে নহয় এয়া মই অলপখিনি আপোনালোকক দেখাই দিলু এয়া বেছি যাব নোৱাৰি নহয় ভিতর সোমাব নোৱাৰি তথাপি অলপখিনি দেখাই দিলু আপোনালোকক আৰু তাৰ পিছত আহিলো এয়া খিচুৰি ইমান খিচুৰি মানু কৈ থাকে খিচুৰি বনাই আছে দেখিছে নে ইমান মানু বনাই আছে এবিলাক অলপ চালু তাৰ পিছত ওলাই আহিলো আহি পেলাই এয়া লৰা ধুমা অলানি বিস্কুট খাই আছে দেখিছে নে একদম ধোঁৱা ধোঁৱা মই খাবলৈ সাহস নাপালো লৰাই খাল আৰু ভাগিনা খাল তাৰ পিছত এয়া দেখিছে নে ইমান বৰ বস্তু চাই আহিলো আহি পেলাই ইমান হাতাহাতি কৰিলোঁ খোজকাঢ়িলোঁ সেইকাৰণে ভোক লাগি গৈছে মই চাহ খালোঁ আৰু ইহঁতে পুৰি চুৰি এয়া ল'ৰাটো বিৰিয়ানী খাই আছে বিৰিয়ানী আৰু মটন লৈছে তাই খাই আছে আৰু শাহনাছ কিব খাই আছে ভাগিনাও খাই আছে মই খালি চাহটোহে খাইছোঁ নতুন নতুন ভিডিঅ' জনাই চাই প্লিজ এটাকৈ ছাবস্ক্ৰাইব মাৰি দিব
খোৱা কৰি আছে আৰু এয়া পুৰি দিছে। পুৰিটো মই খোৱা নাই, ইহঁতে খাই পিছত খাই লৈ এয়া কাপোৰৰ দোকানত আহিলোঁ। কাৰণ চাহনাজ কিবা ল'ব, মেখেলা চেখেলা কিবা কিবি ল'ব, মই লোৱা নাই, ভাবোঁ কিবা লওঁ যদি দেখাম আপোনালোকক। আৰু কিমান ধুনীয়া ধুনীয়া এয়া কুৰ্তাটো মই লৈছোঁ, এয়া থৈ দিল যে এইটো কুৰ্তা লৈছোঁ মই, এয়া আনি আছে, বিৰাটে ভাল লাগিছে মোৰ লগত ল'লোঁ। আৰু ইমান ধুনীয়া ধুনীয়া মেখেলা চাদৰ আৰু ভেৰাইটিজ কাপোৰ আছে, কিন্তু খুবেই দাম ইয়াত, কাৰণ মেখেলা চেখেলাবিলাকৰ খুবেই দাম। মই এটা কুৰ্তা লৈছোঁ, দেখাম আপোনালোকক পিছত। তেনেহ'লে মই বেছি বক বক নকৰোঁ, ব্লগটো আপোনালোকে চাই থাকক আৰু চাই এনজয় কৰক। পালোঁ, ব্লগটো মই ইয়াতে শেষ কৰিম, আকৌ আহি আছোঁ নেক্সট ব্লগত।